Okay. Yeah. আজি 27 মে চ' উই আৰ হেল্ল' এভৰিৱান আজি 27 মে পেপাৰখনত কি ইম্পৰ্টেণ্ট আছিলে সেইখিনি আমি চাম 27 মে আজি 28 হয় 28ত মই ৰেকৰ্ডিং কৰিছোঁ যোৱাকালি পেপাৰখন মানে চ' 28 মে'ত এইটো আমি জানিছোঁৱে নতুন পাৰ্লিয়ামেণ্ট ইনগ্ৰেট হৈছে ইটছ এ হিষ্ট্ৰী হয় আমাৰ ইণ্ডিয়াত 28 মে 2023 ইটছ এ হিষ্ট্ৰী ডেট ফৰ ইণ্ডিয়া অ'কে কোনেও পাহৰিব নালাগে স্পেচিয়েলি আমি অ'কে চ' ইয়া এই গোটেইখিনি ইয়াত পঢ়ি ল'ব চাই ল'ব এইখিনি আৰু এটা কথা কওঁ ইউ ডোণ্ট হেভ টু গো ইন ডিটেইল কাৰণ এনেকুৱা ধৰণৰ কুৱেশ্যনছ পলিটিত নাহে ইমান যে পাৰ্লিয়ামেণ্টৰ ওপৰত আহিছে আজি চ' যোনখিনি আজিতো কুৱেশ্যনছ আহিছে মানে পলিটি ওৱান অফ দি ইজিয়েষ্ট কুৱেশ্যনছ আহিছে আজি চ' ইয়াত এইটোৱে কেৰি ফৰৱাৰ্ড হৈছে এইটো চাই ল'ব তাৰপিছত হৈ গ'ল চিটি নিউজত একো নাই তাৰপিছত উইথড্ৰল অফ ৰুপিজ 2K নোটিছ কাৰেঞ্চি মেনেজমেণ্ট নট ডিমনিটাইজেশ্যন এইটো মই কৈছোঁৱেই কিন্তু ডিমনিটাইজেশ্যন এইটো আৰ বি আই কৈয়ে দিছে এইটো ডিমনিটাইজেশ্যন নহয় কিন্তু মোৰ এনেকুৱা ফিল হয় যে এইটো গৈ আছে ডিমনিটাইজেশ্যন হ'বলৈ এনিৱেজ এইটো মোৰ ফিল বাৰু বাদ দিয়ক কনফিডেণ্ট ডেট অষ্ট্ৰেলিয়া উইল লুক ইনটু ভাৰ্চিটিজ বেন অন ইণ্ডিয়ান ষ্টুডেণ্টছ চাব এইটো এভৰি ষ্টেটমেণ্ট অফ এভৰি মিনিষ্টাৰ যোনখিনি মিনিষ্টাৰ হয় ন যেনেকৈ এক্সটাৰ্নেল এফেয়াৰ্ছৰ মিনিষ্টাৰ মেইন মিনিষ্টাৰ যোনখিনি মিনিষ্টাৰ হয় হৰদীপ সিং পুৰী হৈ গ'ল যেনেকৈ এনেকুৱা ষ্টেটমেণ্টবোৰ বহুত ইম্পৰ্টেণ্ট থাকে চ' ইউ হেভ টু ৰিড ইট আউট অ'কে তাৰপিছত দি ইউ এছ এণ্ড বাংলাদেশ এইটো নামটোত লাগেতো ইউ এছ আৰু বাংলাদেশৰ কথা কৈছে বাট ইয়াত আমাৰ ইণ্ডিয়ান পইণ্ট অফ ভিউ এটাও আছে অ'কে চ' সেইটো চাব এক্সপ'জেড কি হয় ইণ্ডাছ ভেলী চিভিলাইজেশ্যন সেই ডান্সিং গাৰ্ল এণ্ড হাইছে যোনে পঢ়িছে অলৰেডি আৰ্ট এণ্ড কালচাৰ দে আৰ দে অলৰেডি বাট যোনে নাই পোৱা ষ্টিল বায়াছ পঢ়ি ল'ব ইটছ এন হাফ টাইম আমোলৰ কথা চলি আছে এইটো ইমান ইম্পৰ্টেণ্ট নহয় ইভেন ইম্পৰ্টেণ্টে নহয় কিন্তু ষ্টিল এইটো তামিলনাডুত সোমাব বিচাৰিছে কিন্তু তামিলনাডুত সোমাব দিয়া নাই এম কে ষ্টেণ্ডিঙে মই তামিলনাডু যাওঁতে মই দেখিছিলোঁ যে সিহঁতৰ নিজৰ অ'ন ব্ৰেণ্ড আছে তামিলনাডুৰ নিজৰ অ'ন কোম্পেনী আছে মানে গভৰ্ণমেণ্টৰ কাইণ্ড অফ তেনেকুৱাই মোৰটো লাগিল এনৱেজ ইম্পৰ্টেণ্ট নহয় নিউজটো Scepter in the house, the Sangol in parliament will be a symbol of the rule of dharma. এইটো চাবই পঢ়িব এইবিলাক যেতিয়া নিউজ পেপাৰখন পঢ়ে ন মৰা মানুহটোৰ চিনাকি পঢ়িব নালাগে জ'চ লৈ পঢ়িব ভাই ভাই নিউজ পেপাৰখন পঢ়িব ইণ্ডিয়াৰ কথা গম পাব এনলাইটেন হ'ব আৰু কি লাগে ইউ গেট এনলাইটেনমেণ্ট while reading newspaper আৰু এটা কথা ইউ কেন স্কিপ ইউৰ ব্ৰেকফাষ্ট অৰ এনিথিং লাঞ্চ ডিনাৰ চব স্কিপ কৰিব পাৰে কিন্তু নিউজ পেপাৰখন স্কিপ কৰিব নোৱাৰে চিভিল ছাৰ্ভিচেছত 100জন মানুহে কওক নিউজ পেপাৰ নপঢ়ি মই ক্ৰেক কৰিছোঁ ইটছ জাষ্ট ক্লিক বেট অ'কে ইউটিউবত আৰু মই চুপ্ৰিমেচি দেখাবলৈ ক'ব পাৰে অ'কে যে নিউজ পেপাৰ পঢ়িব নালাগে বাট নিউজ পেপাৰ পঢ়িব ইয়াৰ ছাবকনচিয়াছ মাইণ্ডটো ন এইটো পিছত গৈ গম পাব নিউজ পেপাৰ পঢ়িলে ছাবকনচিয়াছ মাইণ্ডটো কেনেকৈ ট্ৰেইন হয় এক্সাম হলত গম পাব এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ মই নিজে ইকনমিক প্লেন বিং ডিছকাছ টু ক্ৰিয়েট পেট্ৰলিয়াম ৰিজাৰ্ভছ ফ্ৰম সল্ট কেভাৰ্নছ ইন ৰাজস্থান পেট্ৰলিয়াম ৰিজাৰ্ভ এইটো চাব কাৰণ কিয় এই নিউজটো হ'ব পাৰে ৰাজস্থান টাইপ নিউজ কিন্তু বাট ইট ইজ ইম্পৰ্টেণ্ট ফৰ ইণ্ডিয়া অ'কে IRDAI কি হয় set to launch single policy covering life, health and property. Insurance Regulatory and Development Authority of India is looking to launch এনেকি ফাৰ্ষ্টত মানে হৈ যায় আৰু চ' এইটো চাব কি হয় Will the new angel tax tweaks hurt fundraising by startups এতিয়া angel tax আহি আছে কি হয় মই এনচাৰটোও কৈ দিছোঁ কোনে লয় angel tax চ' এইটো আছিলে ৰিভিউজ ডণ্ট নিড হৈ গ'ল 27ত এইখিনি আছিলে 27 মে পেপাৰখনত যদি আপোনালোকে হেল্পফুল লাগিলে লাইক এটা কৰি দিব থেংক ইউ